হৈছে হাইস্কুল শিক্ষান্ত পৰীক্ষা 913টা কেন্দ্ৰত অনুষ্ঠিত হ'ব পৰীক্ষা পৰীক্ষাত অৱতীৰ্ণ হ'ব 427922 গৰাকী পৰীক্ষাৰ্থী এবাৰ প্ৰথমবাৰৰ বাবে মেট্ৰিক পৰীক্ষাত পৰীক্ষাৰ্থী ব্যৱহাৰ কৰিব লাগিব ওএমআৰ শীট মুঠ 4টাকৈ বিষয়ত পৰীক্ষাৰ্থী ব্যৱহাৰ কৰিব লাগিব ওএমআৰ শীট গণিত ইংৰাজী সাধাৰণ বিজ্ঞান আৰু সমাজ বিজ্ঞানত পৰীক্ষাৰ্থী ব্যৱহাৰ কৰিব লাগিব ওএমআৰ শীট আনহাতে পৰীক্ষা কেন্দ্ৰত মোবাইল ব্যৱহাৰ কৰিলে 3 বছৰৰ বাবে নিলম্বন হ'ব পৰীক্ষাৰ্থী গৰাকী এবাৰ প্ৰশ্ন কাকতৰ টুপুলা থানাৰ পৰা সিল থকা কাৰ্টুন নাযাব পৰীক্ষা কেন্দ্ৰতহে নিৰীক্ষকে খুলিব পাৰিব প্ৰশ্ন কাকতৰ টুপুলা স্পৰ্শকাতৰ পৰীক্ষা কেন্দ্ৰত ফ্লাইং স্কোৱাডৰ ব্যৱস্থা কৰা হৈছে আৰু দুগৰাকীক সাংবাদিক ইতিমধ্যে সংযুক্ত হৈছে আমাৰ সতীয়া বীৰেঞ্চি কুমাৰ ডেকা আৰু প্ৰদীপ গগৈ শিৱসাগৰৰ পৰা আমি এই মুহূৰ্তত প্ৰথমতে বীৰেঞ্চিৰ সৈতে সংযুক্ত হৈছো বীৰেঞ্চি আজিৰ পৰা যিটো হাইস্কুল শিক্ষান্ত পৰীক্ষা অনুষ্ঠিত হ'ব 913টাকৈ কেন্দ্ৰত গতিকে এই মুহূৰ্তত কোনটো কেন্দ্ৰত আপুনি উপস্থিত আছে আৰু কেনেধৰণৰ ব্যৱস্থা কৰা হৈছে যিহেতু অন্তিমবাৰলৈ এইবাৰ পৰীক্ষা অনুষ্ঠিত হ'ব হাইস্কুল শিক্ষান্ত পৰীক্ষা নিশ্চয় ৰশ্মিতা যে আচলতে আজি বহু প্ৰতীক্ষিত যিসকল হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ্থী আছে তেওঁলোকৰ বাবে এটা গুৰুত্বপূৰ্ণ যিহেতু পৰীক্ষা সেই পৰীক্ষা আজিৰ পৰা আৰম্ভ হৈছে আৰু পুৱা 9 বজাৰ লগে লগে সেই পৰীক্ষা আৰম্ভ হ'ব আৰু এইবাৰ আচলতে শেষবাৰৰ বাবে এই পৰীক্ষাত অৱতীৰ্ণ হ'ব এইসকল ল'ৰা ছোৱালী আৰু দেখা পোৱা গৈছে বহুকেইটা নতুনত্ব দিশ আছে এইবাৰ মেট্ৰিক পৰীক্ষাত কিয়নো 4টা বিষয়ত ওএমআৰ শ্বীট যিহেতু ব্যৱহাৰ কৰা হ'ব মই বৰ্তমান উপস্থিত আছোঁ যি গোপালপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় আছে তাত উপস্থিত আছোঁ ইয়াত এটা সামগ্ৰিক পৰিৱেশ দেখাব খুজিম যে যিসকল শিক্ষাৰ্থী সেইসকল ইতিমধ্যে আহি মূল প্ৰৱেশদ্বাৰৰ সন্মুখত তেখেতসকলে অৱস্থান লৈছে আৰু দেখা পোৱা গৈছে যে তেওঁলোকৰ অভিভাৱক সকলো যিহেতু আহিছে মই বহু সংখ্যক অভিভাৱক আছে দাদা আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ কোনে দিছে মোৰ ছোৱালী আছে হাতীগাঁও হাইস্কুলৰ পৰা এইবাৰ বহুতকেইটা নতুন নিয়ম আৰু এইবাৰ শেষৰ কাৰণে আপোনালোকৰ ছোৱালীৰ যি বেটছ আছে সেই বেটছটোৱে আচলতে মেট্ৰিক পৰীক্ষাত বহিব কি ক'ব মই এইটো ভালে দেখিছোঁ আশাটো ভাল কৰিছোঁ মই এতিয়া মানে ছোৱালীৰ কাৰণে মই বহুত হেৰি কৰিছোঁ আগ্ৰহ কৰি আছোঁ ছোৱালী ভাল হোৱাৰ কাৰণে এতিয়া বহুত আশা কৰিছোঁ আৰু চৰকাৰে যিধৰণে নতুন নীতি নিয়ম কৰিছে সেই নিয়মখিনিত আপোনালোক সন্তুষ্টনে এতিয়া কি কৰিম আৰু চৰকাৰে যিটো কৰিব লাগে সেইটো কৰিছে আমি যিটো নিয়ম নীতিৰ মাজে পালন কৰি যাব লাগিব সেইটোৱে আমাৰ আশা নিশ্চয়কৈ এবাৰ যিহেতু হয় যদি পৰীক্ষাৰ্থী আছে কম মানে ভালেই লাগিছে যিখিনি আশা কৰিছোঁ এইখিনি যাতে আৰু হয় ফাৰ্ষ্ট ডিভিজনৰ আশা কৰিছোঁ এইখিনি দিয়ে যাতে আৰু বহু সংখ্যক ইয়াত অভিভাৱক আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ কোন ল'ৰা মোৰ ল'ৰাজনে পৰীক্ষা দিব এবাৰ এইবাৰ বহুত নতুন কিবা নিয়ম কৰিছে আৰু শেষবাৰৰ কাৰণে পৰীক্ষাত হ'ব ভালে হৈছে চৰকাৰে যিটো কৰিছে ভালে কৰিছে আমি সন্তুষ্ট চৰকাৰৰ ওপৰত কি আশা কৰি আছে আজি প্ৰথমটো পৰীক্ষা অলপ ভয় লাগিছে নেকি অলপ লাগিছে বাৰু মানে মানে অলপ মই আমাৰ যিহেতু চিট প্ৰথমবাৰ দিবৰ কাৰণে ওলাইছোঁ সকলোখিনি প্ৰস্তুতি কৰি আহিছে আহিছোঁ ঠিক আছে আমাৰ ফালৰ পৰা তোমালোকলৈ শুভেচ্ছা থাকিল পৰীক্ষাৰ নিশ্চয়কৈ ৰশ্মিতা পৰীক্ষাৰ্থীসকল আমি শিৱসাগৰলৈ যাম প্ৰদীপ গগৈ আছে প্ৰদীপ গগৈ আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ কেনেধৰণৰ এতিয়া প্ৰস্তুতি যিহেতু শিক্ষাৰ্থী হওক পৰীক্ষাৰ্থীসকল অন্তিমবাৰলৈ এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত তেওঁলোক অৱতীৰ্ণ হ'ব আৰু পৰীক্ষা কেন্দ্ৰত এই মুহূৰ্তত কেনে পৰিৱেশ আমি আপোনাৰ পৰা জানিব বিচাৰিম হয় ৰশ্মিতা পোনপ্ৰথমে মই অসমৰ সকলো মেট্ৰিক পৰীক্ষাৰ্থীসকলকে আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু এবাৰ নতুন ৰাষ্ট্ৰীয় শিক্ষানীতিৰ আধাৰত এই পৰীক্ষা অনুষ্ঠিত কৰা হৈছে বহুকেইটা নতুন নিয়ম আহিছে আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ ফুলেশ্বৰী উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয়ত আৰু মই পোনপ্ৰথমে জনাব বিচাৰিছোঁ শিৱসাগৰ জিলাৰ মুঠ 29টা পৰীক্ষা কেন্দ্ৰত এইবাৰ পৰীক্ষা অনুষ্ঠিত কৰিছে আৰু এই 29টা পৰীক্ষা কেন্দ্ৰৰ পৰা মুঠ 8578গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব জিলাখনৰ তথ্য ইয়াৰে 4211গৰাকী ছাত্ৰ আৰু 4367গৰাকী হৈছে ছাত্ৰী ওএমআৰ শ্বীট ইতিমধ্যে কৈছে এইবাৰ 4টা বিষয়ত ওএমআৰ শ্বীট থাকিব আৰু এই ফুলেশ্বৰী উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয়ৰ পৰিৱেশ দেখুৱাইছোঁ ইয়াত 384গৰাকী পৰীক্ষাৰ্থীয়ে ইয়াত অৱতীৰ্ণ হ'ব এই পৰীক্ষা কেন্দ্ৰটোৰ পৰা মই অভিভাৱকসকল আছে ইয়াত পৰীক্ষাৰ্থীসকল আছে তেওঁলোকৰ পৰা ভাষ্য ল'ম মই অভিভাৱকসকলৰ ওচৰত যাব বিচাৰিছোঁ পোনপ্ৰথমে যিহেতু পৰীক্ষাৰ্থীসকল যথেষ্ট বুজি মই তথাপি তাৰ মাজতে তুমি কোন বিদ্যালয়ৰ পৰা আহিছা হৰিনেম স্কুল হৰিনেম স্কুল শুভেচ্ছা জনাইছোঁ ধন্যবাদ ঠিকে আছে ঠিকে আছে এবাৰ নতুনকৈ ওএমআৰ শ্বীট প্ৰথমবাৰৰ বাবে তোমালোকে হয়তো ব্যৱহাৰ কৰিবা পৰীক্ষাত ইমান কেনেধৰণৰ প্ৰিপেৰেশ্যন ভালে চলি আছে ভালেই চলি আছে
ঠিকই আছে বাইদেউ আপোনাক কোনে দিব মূল লোয়া আছে লোয়াতে শুভেচ্ছা জানাইছো অ থ্যাংক ইউ কি অলপ বুকু দূর দূর কপিছে নাকি কপিছে কপিব ডাঙর এটা দিলে এটা সরু বাড়ি আছে এটা ভয়টো লাগিছে কি হব কি নহব বলে পহাটো যথেষ্ট করি চাকরি পড়াশোনা করেছে এটা পেপার আহতে আছে কেন পেপার আহে আর অনমোল যাদবর সহ সংযুক্ত হয়েছো তিতাবর অনমোলে জানাব তাতে কেন ধরনের পরিবেশ অনমোল হয় মানে বর্তমানে উপস্থিত আছে তিতাবর মহকুমার অন্তর্গত রাইডাঙ্গি উচ্চতর মাধ্যমিক বিদ্যালয় আর এই মুহূর্তের যে পরিবেশ আছে সীমান্ত অঞ্চলের যখন ছাত্রছাত্রী আছে বিভিন্ন ঠাইরপর ভিড় করে দেখা গেছে কারণ নিরাপত্তার জনিত কারণে এতালে পরীক্ষার দ্বার মুক্তি হওয়া নাই সামগ্রিকভাবে নিজন অঞ্চলের দর্শকলক এনেদরে দেখাইছো এই পরিবেশ আর দাদা আপনার আজ কোন আছে পরীক্ষা দিব আজ মোর সোয়ালিয়ে পরীক্ষা দিছে কি কব এই মুহূর্তে নিরাপত্তা প্রথম আমার ওয়ামার সিটর প্রথমবার কারণে ওমার সিটর দিব আর নিশ্চয় ভাল রিজাল্ট করবে বলে আমি আশা রাখিছো যেহেতু ইয়াত এটা এই সেন্টারটো এটা ভাল একটা সুনাম আছে আগতে সুনাম আছে ইয়াত বহুত ধুনিয়াকে পরীক্ষাবিল অনুষ্ঠিত হয় গতি ছাত্রছাত্রী সকলের পরীক্ষা ভাল হোক এই মুহূর্তে তাকে কামনা করছো মানে সামগ্রিক দৃশ্য দেখাম নিউজ18 অসম নর্থইষ্ট দর্শক এনেদরে নিরাপত্তা জনিত পানিখাতি যে আরক্ষী চকীর আছে ভাপ্রাপ্ত বিষয় আহি উপস্থিত হয়েছে আর বিভিন্ন জন নিরাপত্তা জনিত কারণে আজ এক সুন্দর পরিবেশ আপনার শিক্ষানুষ্ঠান আজ বহুত ভালে বহুত ভাল লাগছে এই মুহূর্তে মানে আমি বহুত সোনা পাই ধুনিয়াকে পরীক্ষা চলি আছে আর এটাও চলি থাকবে হয় শান্তিপূর্ণ পরিবেশত বিরাজ মানে সামগ্রিক দৃশ্য দেখাইছো নিউজ18 অসম নর্থইষ্ট দর্শকসকলক এনেদরে পরীক্ষার্থীসকলে ভিড় করেছে কিন্তু এই মুহূর্তে দুয়ার খুলে দিয়া নাই আর পানিখাতি আরক্ষীর ভারপ্রাপ্ত বিষয়গুলি আহি উপস্থিত হয়েছে আর সকল তন্ন তন্নকে চাব কারণ এই পরীক্ষা কেন্দ্র সময় সকল শৃঙ্খলাবদ্ধভাবে যাতে পরীক্ষা অনুষ্ঠিত হয় তার কারণে সুনাম আছে স্যার অকমান স্যার স্যার অকমান আপনার পর জানিম আপনার কেন্দ্র আজ এক সুন্দরভাবে পরীক্ষা অনুষ্ঠিত হব পুনপটিয়াকে আমি লৈছো আপনার কি কব এই মুহূর্তে আমি সকল প্রস্তুতি সম্পূর্ণ করছো ছাত্রছাত্রীর কারণে আমি এটা যান ধরনের প্রস্তুতি করব লাগে বিশেষকে শান্তভাবে শান্তিপূর্ণভাবে যে চলি যায় পরীক্ষাটা তারপরে আমি এটা তালাচু চলাম সীমান্ত অঞ্চলের একমাত্র পরীক্ষা কেন্দ্র এই আর অতি শৃঙ্খলাভাবে পরীক্ষা বছর বছর ধরে অনুষ্ঠিত হয়ে আছে হয় আমি আমার সকল টিম ওয়ার্ক আমি সকলের প্রচেষ্টা আমি করে আইসো আর ভাবিছো এই পরীক্ষা সুন্দরভাবে পরিচালিত হবো সংযুক্ত হয়ে থাকি এনেদরে এই মুহূর্তে নগাঁও যাব আমার জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা সংযুক্ত হয়েছে নীলোৎপল আজির পর যে হাইস্কুল শিক্ষান্ত পরীক্ষা আর এবার যেহেতু প্রথমবার ওএমআরসি ব্যবহার করবল বহু কেতবর নীতি নিয়ম নতুনক বান্ধি দিয়া হয়েছে গতি কেনেদরে সাজু হয়েছে পরীক্ষার্থী সকল অভিভাবক সকলে যথেষ্ট উৎকণ্ঠিত এই মুহূর্তে নীলোৎপল প্রথমবার ওএম আর সিটের ব্যবস্থা করা হয়েছে অস্মিতা আর নগাঁও তো মানে দেখাইছো বর্তমানে নগাঁও তো হাইস্কুল শিক্ষান্ত পরীক্ষার বাবে বর্তমানে দেখলে পাওয়া গেছে যে পুয়ায় যথেষ্ট ভিড় দেখলে পাওয়া গেছে বর্তমানে মানে নগাঁও বালিকা মহাবিদ্যালয় বর্তমান মানে উপস্থিত আছো আর বর্তমানলে পরীক্ষা গৃহ দ্বার খোলা হওয়া নাই কিন্তু মুঠ 21,000 পরীক্ষার্থী ইয়াত অবতীর্ণ হব 44টা পরীক্ষা কেন্দ্র আছে নগাঁও আর নগাঁও মুঠ এবার পরীক্ষার্থী হয়েছে 21,978 পরীক্ষার্থী অবতীর্ণ হবো মানে নগাঁও সরকারি উচ্চতর মাধ্যমিক বালিকা বিদ্যালয়ের পরিবেশ দেখাইছো পুয়ায় যে অভিভাবক সকলে ভিড় করেছে সেই কারণ সকলে হাইস্কুল শিক্ষান্ত পরীক্ষার যে গুরুত্ব সে সকলে বুঝি পায় কিন্তু মানে দেখাইছো ইয়াত বর্তমান পরীক্ষা গৃহত মানে দেখাইছো পরীক্ষা গৃহ সম্মুখের পর দেখাইছো যথেষ্ট ভিড় দেখলে পাওয়া গেছে আর পুয়ায় সকলে দেখলে পাওয়া গেছে যে যেহেতু প্রথমবার ওএমআরসির ব্যবস্থা করা হব বিভিন্ন মহাবিদ্যালয়ের বিভিন্ন যে হাইস্কুল স্কুল সমূহের ছাত্রছাত্রী সকল আহিছে আর ইয়াত বর্তমান পুয়ায় সকলে এক নতুন আশা লৈ আহিছে সকলে ভাল হোক সকলে ভাল ফলাফল প্রদর্শন করো সেয়াই সকলে আশা করেছে এগারী অভিভাবক আছে মানে আপনার পরে চেষ্টা করি আপনার ছালী পরীক্ষা অবতীর্ণ হয়েছে আর মানে আর আর আছে মানে আপনার পরে চেষ্টা করি আপনার কোন আছে মোর মানে ছালী হয় ছালী আর কোন স্কুলের আছে খ্রাইজ্যোতি নগাঁওর খ্রাইজ্যোতি স্কুল যথেষ্ট ভাল ফল প্রদর্শন করে হাইস্কুল শিক্ষান্ত পরীক্ষাত আর মানে দেখাইছো খ্রাইজ্যোতির পাইছে কারণ যেহেতু ইয়াত মূলত যালী সকলের ইয়াত পরীক্ষা গৃহ আর যথেষ্ট মানে দেখাইছো পুয়ার ভাগত যথেষ্ট ভিড় দেখলে পাওয়া গেছে হাইস্কুল শিক্ষান্ত পরীক্ষার যীক্ষাক পেলায় যগাঁর নগাঁও শহর দুটা কেন্দ্র আছে নগাঁও আজি সরকারি আর মানে দেখাইছো শিক্ষয়িত্রীর আশীর্বাদ লৈছে মানে এই দৃশ্যাংশ দেখাইছো
মই এগৰাকী শিক্ষয়িত্ৰীগৰাকীৰ পৰা জানিব চেষ্টা কৰিম। বাইদেউ বাইদেউ আপোনাৰ পৰা জানিব চেষ্টা কৰিম। বাইদেউ বাইদেউ কেইবাগৰাকী শিক্ষয়িত্ৰীয়ে আপোনাৰ পৰা আশীৰ্বাদ ল'লে আৰু এটা যথেষ্ট গুৰুত্ব আছে হাইস্কুল শিক্ষাৰ পৰীক্ষাৰ, কি ক'ব বাইদেউ? জীৱনৰ প্ৰথম পৰীক্ষা নহয় জানো, আৰু প্ৰথমবাৰ ৱেমাৰ্চিটো ব্যৱস্থা কৰাইছে এবাৰ। হয়, ছোৱালীবিলাক ইতিমধ্যে অকণমান আগতীয়াকৈ তেওঁলোকে প্ৰিপেয়াৰ হৈ আছে, কাৰণ আমাৰ গুণোৎসৱত হৈ আছে ৱেমাৰ্চিটৰ ব্যৱস্থা, গতিকে অসুবিধা নহ'ব বুলি ভাবিছো। নিশ্চয়। আৰু মই পৰীক্ষা গৃহৰ ভিতৰত কিন্তু অপেক্ষা কৰিছো যে ৰামানুজনৰ অধ্যক্ষ দিলীপ বৰাই আৰু যথেষ্ট গুৰুত্ব দিয়ে হাইস্কুল শিক্ষণৰ পৰীক্ষাই হওক বা উচ্চতৰ মাধ্যমিক পৰীক্ষাই হওক, আৰু তেওঁ নিজৰ যিসকল ছাত্ৰী আছে তেওঁলোকৰ খবৰ ল'বলৈ আহিছে। মই ছাৰ প্ৰথমবাৰলৈ ৱেমাৰ্চিটৰ ব্যৱস্থা কৰা হৈছে, এইবাৰ কিছু নতুন হ'ব, খুব ভাল হৈছে, ছিষ্টেমেটিক হ'ব, আৰু ৱেমাৰ্চিটৰ ওপৰত ইনষ্ট্ৰাকচন ইতিমধ্যে আহিছে, ষ্টুডেণ্টৰ নাম ৰোল নাম্বাৰ সকলো লিখা থাকিব আৰু খুব ভাল হ'ব পৰীক্ষা, আৰু সেবাই খুব সুন্দৰকৈ ছিষ্টেমেটিকেলি পৰীক্ষা পাতিছে আৰু এই সম্পদসমূহ আমাৰ দেশৰ বাবে খুব ভাল সম্পদলৈ ৰূপান্তৰিত হ'ব, এই পৰীক্ষাৰ যোগে তেওঁলোকক সাহস দিব আৰু মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ সমূহ ছাত্ৰ ছাত্ৰী যাতে পৰীক্ষা ভাল হওক, অসমৰ সু সম্পদ সৃষ্টি কৰক, যেনেকৈ হিমন্ত বিশ্ব শৰ্মাই আমাক চিন্তা কৰে যে অসম যাতে ভাৰতৰ বিষয়ত উজ্বলি উঠক, প্ৰথম স্থানত থাকক, গতিকে সেয়াকে আশা কৰিলোঁ, ভাল হ'ব। কিমান ছাত্ৰী আছে আমাৰ স্কুলৰ? 133 ছাত্ৰ ছাত্ৰী আছে। আৰু ছাত্ৰী কিমান আছে? ছাত্ৰী আমাৰ 50 আছে। ইয়াত 50 আহিব আহিব স্থান পাব নে কোনোবাই? 50 আশা কৰিছোঁ, আমি একেবাৰে প্ৰথম 10 স্থানৰ ভিতৰত আমি আশা কৰিছোঁ, ভগৱানে দিয়ে, ভগৱানৰ কথা, আমি আশা কৰিছোঁ। নিশ্চয় শুভেচ্ছা জনালো। মই দেখুৱাইছোঁ ইয়াৰ ৰশ্মিতা, ইয়াৰ পৰিৱেশ মই দেখুৱাইছোঁ নগাঁৱৰ যি ছোৱালী যি চৰকাৰী উচ্চতৰ মাধ্যমিক বালিকা উচ্চতৰ বিদ্যালয়ৰ পৰা মই দেখুৱাইছোঁ, পুৱাই যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে, একেই পৰিৱেশ সমগ্ৰ ৰাজ্যতে, সমগ্ৰ পৰিৱেশ আৰু সকলো উৎকণ্ঠা, আৰু কিছু সময়ৰ পিছতে যিটো অৱতীৰ্ণ হ'ব ছাত্ৰ জীৱনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ পৰীক্ষা তেওঁলোকে, গতিকে সকলো এনেদৰে সাজু হৈছে পৰীক্ষাৰ বাবে। আমি এই মুহূৰ্তত লখৰালৈ যাম, নীলোৎপল আপুনি সংযুক্ত হৈ থাকিব, লখৰা এখন বিদ্যালয়ত উপস্থিত আছে এই মুহূৰ্তত আমাৰ সাংবাদিক উৎপল হালো। উৎপল, আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ ছাত্ৰ জীৱনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ পৰীক্ষা হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ আগবাঢ়িছে এই সকল পৰীক্ষাৰ্থী, গতিকে তেওঁলোকৰ মন্তব্য আমি জানিব বিচাৰিছোঁ, যিহেতু প্ৰথমবাৰৰ বাবে এইবাৰ তেওঁলোকে ৱেমাৰ্চিটো ব্যৱহাৰ কৰিব লাগিব, গতিকে কেনেদৰে আগবাঢ়িছে, প্ৰস্তুতি কেনেদৰে চলাইছিল আৰু যিহেতু পৰীক্ষা কিছু সময় পিছৰ পৰা আৰম্ভ হ'ব। হয় চাওক ৰশ্মিতা, ইতিমধ্যে যিসমূহ কেন্দ্ৰ আছে কেন্দ্ৰসমূহৰ দুৱাৰ মুকলি কৰি দিয়া হৈছে আৰু হাইস্কুল শিক্ষান্ত পৰীক্ষা হৈছে ছাত্ৰ জীৱনৰ সৰ্ববৃহৎ প্ৰথমটো বৃহৎ পৰীক্ষা আৰু তেখেতসকলে এনেদৰে সাজু হৈছে। মই উপস্থিত আছোঁ মহানগৰীৰ বেটকুচি হাইস্কুলত আৰু বেটকুচি হাইস্কুলত 19 বিদ্যালয়ৰ পৰা ছাত্ৰ ছাত্ৰীসকল আহিছে আৰু 849 ইয়াতে ছাত্ৰ ছাত্ৰীয়ে আজিৰ পৰীক্ষাৰ বাবে অৱতীৰ্ণ হৈছে আৰু প্ৰথমবাৰৰ বাবে 4 যিহেতু বহি ৱেমাৰ ছিটৰ ব্যৱস্থা কৰা হৈছে আৰু প্ৰতিখন ছিটত 45 থাকিব আৰু ছাত্ৰ ছাত্ৰীৰ বাহিৰৰ পৰিৱেশ দেখুৱাব সুতিত যিফালে চোৱা যায় সিফালে লোকে লোকাৰণ্য হৈ পৰিছে। 19 স্কুলৰ পৰা হাইস্কুলৰ পৰা ইয়াতে ছাত্ৰ ছাত্ৰী আহিছে আৰু 849 ছাত্ৰ ছাত্ৰীয়ে এই পৰীক্ষা দিব, যিফালে চোৱা যায় সিফালে লোকে লোকাৰণ্য হৈ পৰিছে আৰু তেখেতসকলৰ অভিভাৱক বা ছাত্ৰ ছাত্ৰীসকলৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম, যিহেতু তেখেতসকলে এইবাৰ প্ৰথমবাৰৰ বাবে ৱেমাৰ ছিটত পৰীক্ষা দিব, যিহেতু 4 বিষয়ত ৱেমাৰ যি হ'ব 45 ৱেমাৰ ছিট থাকিব আৰু এইবাৰ কিন্তু মন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছিলে যে এইবাৰ যিহেতু অহাবাৰ প্ৰায় ষ্টেণ্ড নাথাকিব আৰু ভিতৰ ভাগৰ দৃশ্য দেখুৱাব সুতিত জুম কৰি যিমান দূৰ সম্ভৱ হয় এই মন্তব্য ল'বলৈ চেষ্টা কৰিম, যিহেতু ভিতৰ ভাগত তেখেতসকলে পৰীক্ষাৰ বাবে ইয়াতে নম্বৰ চাইছে বা ৰোল নম্বৰ চাইছে এইসমূহ দেখুৱাইছে, কেনেকুৱা লাগিছে? ভয়ো লাগি আছে আৰু এইবাৰ প্ৰথম ৱেমাৰ হ'ব, এইবাৰ কেনেকুৱা হয় গম নাপাওঁ আৰু পৰীক্ষা দিহে গম পাম আজি। গম পাইছোঁ, মানে চাৰ্কেল কৰিব লাগিব আৰু আৰু ডাবল কৰিব নালাগে, একবাৰ এবাৰ কৰিব লাগিব। ছাত্ৰী ভাইছোঁ আমাৰ ফালৰ পৰা থাকিলোঁ, থেংক ইউ। আৰু আছে ছাত্ৰ তেখেতসকলৰ পৰা জানিবলৈ, কোন স্কুলৰ পৰা আহিছে? ডন বস্কো স্কুল। কেনেকুৱা লাগিছে? ভাল লাগিছে। ৱেমাৰ মানে হ'ব, মানে 50 ৱেমাৰ 50 কৈছে আৰু বহু আছে আৰু ইফালে মোৰ সতীৰ্থ দৃশ্য দেখুৱাব, এয়া হৈছে বিদ্যালয়ৰ পৰিৱেশ, ইফালে ছাত্ৰ ছাত্ৰীসকল আছে, বাহিৰত অভিভাৱক অভিভাৱিকাসকল আছে আৰু এই চেণ্টাৰটোৰ প্ৰত্যেক বছৰে এটা নাম থাকে, যিহেতু 849 ছাত্ৰ ছাত্ৰী এইবাৰ ইয়াতে অৱতীৰ্ণ হৈছে আৰু সমান্তৰালভাৱে 45 ৱেমাৰ থাকিব, সেয়া লাগিলে সমাজ বিজ্ঞান হওক, বিজ্ঞান হওক, গণিত হওক আৰু এনেদৰে এই পৰীক্ষাৰ নিৰীক্ষকসকলে তেখেতসকলক তন্ন তন্নকৈ পৰীক্ষা কৰিছে, যিহেতু যোৱাবাৰ প্ৰশ্নকত ভাইৰেলৰ নিচিনা ঘটনা সংঘটিত হৈছিলে, যাতে এইবাৰ তেনেধৰণৰ ঘটনা সংঘটিত হ'ব নোৱাৰে তাৰ বাবে এনেদৰে
একদরে পরীক্ষা কেন্দ্র এজন এজনক ছাত্র ছাত্রী তখন তন্ন তন্নক পরীক্ষা করছে যাতে কোনো কারণে কোনো হি করব নয় আর পূর্বতে এই দায়িত্ব আরক্ষী দিয়া হয়েছিল কিন্তু এইবার আরক্ষী বিপরীতে এনেদরে শিক্ষক শিক্ষয়িত্রী সকলে এই সমূহ দায়িত্ব পালন করা পরিলক্ষিত হয়েছে আর এ আমি পরিবেশ দেখি মহানগরীর লখরার পর আর এফালে ছাত্রী সকলক রাজ্যের বিভিন্ন প্রান্তর পরীক্ষার্থী সকলে এটা সাজু হয়েছে ছাত্র জীবন আটাইক গুরুত্বপূর্ণ পরীক্ষার অবতীর্ণ হবল এই মুহূর্তে পুনের শিবসাগরে যান প্রদীপ গগৈ আছে আমার সঙ্গে প্রদীপ হয় মই পুনৰ দেখুৱাইছোঁ ফুলেশ্বৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সন্মুখৰ পৰিৱেশ ইতিমধ্যে প্ৰায় সকলো ছাত্ৰ ছাত্ৰী ইয়াত পৰীক্ষা কেন্দ্ৰৰ সন্মুখত অৱস্থান কৰিছেহি আৰু কিছু সময় পিছতে প্ৰৱেশদ্বাৰ খুলি দিব মই ছাত্ৰীসকল আছে তেওঁলোকৰ পৰা ভাষ্য ল'ম শুভেচ্ছা জনাইছোঁ ধন্যবাদ কোন স্কুলৰ পৰা আহিছা মই ফুলেশ্বৰীয়ে হয় ফুলেশ্বৰীয়ে হয় প্ৰিপেৰেশ্যন ঠিকে আছে প্ৰিপেৰেশ্যন ঠিকে হৈছে কি আশা কৰিছে এবাৰ প্ৰথমবাৰৰ বাবে OMRC ব্যৱহাৰ কৰিছে আশা কৰিছোঁ ভালেই হ'ব পৰীক্ষাটো আৰু বাকি সবতো মানে এটা পেপারখনের উপরে নির্ভর করব কেনকা আহে শুভেচ্ছা জানাইছো পরীক্ষা ভালে হব ধন্যবাদ ওএমআর সিটর ব্যবহার সাকে ভালরে শিকাইছে ভালরে শিকোয়া হয়েছে হ্যাঁ মই আৰু এক কাম আছে আপনার কোনে দিছে ভন্টি ভন্টিয়ে দিছে শুভেচ্ছা জানাইছো কেনে ধরনের প্রিপারেশন ঠিকে কৰিছে তাই চেষ্টা নামটো কি তোমার নমস্কার মোৰ নাম সুদর্শনা দেৱী হয় প্রিপারেশন ভালকে আছে শুভেচ্ছা জানাইছো ভাল হোক পরীক্ষা মই অভিভাৱক সকল আছে তেওঁলোকৰ পৰাও ভাষ্য ল'ম দাদা আপোনাৰ কোনে ছোৱালীজনী ছোৱালীজনী কোন স্কুলৰ পৰা ফুলেশ্বৰী ফুলেশ্বৰী কেনেধৰণৰ আশা কৰিছে মাজে মাজে ইয়াত মই দেখুৱাইছো শিৱসাগৰৰ এয়া ফুলেশ্বৰী উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয়ৰ পৰিৱেশ সন্মুখৰ পৰিৱেশ এই পৰীক্ষা কেন্দ্ৰত 384 ছাত্ৰ ছাত্ৰী তথা পৰীক্ষাৰ্থী আছে শিৱসাগৰ জিলাৰ মুঠ 29 পৰীক্ষা কেন্দ্ৰত এইবাৰ এই পৰীক্ষা অনুষ্ঠিত হৈছে অভিভাৱক আছে আপোনাৰ কোনে দিছে আমি পুনৰ নগাঁৱলৈ গৈছো নীলপল আছে আমাৰ সৈতে আৰু উৎকণ্ঠিত পৰীক্ষাৰ্থীসকল মাজত মাত্ৰ কিছু সময় বাকী তাৰপিছতে এই পৰীক্ষাতে অৱতীৰ্ণ হ'ব নীলপল আমি পুনৰ পৰীক্ষাৰ্থীসকলৰ প্ৰতিক্ৰিয়া এই মুহূৰ্তত জানিব বিচাৰিছোঁ কেনেদৰে সাজু হৈছে তেওঁলোক নিশ্চয় নিশ্চয় ৰশ্মিতা আমি দেখুৱাইছো ইতিমধ্যে পৰীক্ষা গৃহত যিসকল ছাত্ৰ ছাত্ৰীসকলে প্ৰৱেশ কৰিছে আমি পুনৰ জনাইছোঁ যে 1978 পৰীক্ষাৰ্থী নগাঁৱত মুঠ অৱতীৰ্ণ হ'ব আৰু 44 যিটো পৰীক্ষা কেন্দ্ৰ আছে নগাঁও চহৰৰ যি আমি যি চৰকাৰী নগাঁও চৰকাৰী উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয়ৰ যি পৰীক্ষা কেন্দ্ৰ সেই পৰীক্ষা কেন্দ্ৰৰ পৰা দেখুৱাই আছো এক যিহেতু যথেষ্ট মহত্ব আছে আৰু যি কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থা কৰা হৈছে মই দেখুৱাইছিলোঁ মোৰ লগত মই আপোনাৰ জানিব চেষ্টা কৰিম কোনে পৰীক্ষা দিছে মোৰ ছোৱালী কোন স্কুলৰ পৰা দিছে খাইজ্যোতি খাইজ্যোতি পৰা দিছে আৰু যথেষ্ট গুৰুত্ব আছে আৰু এইবাৰ OMRCৰ ব্যৱস্থা কৰিছে বহুতে কৈ যে মেট্ৰিক শেষ হয় তাকে মেট্ৰিকটো শেষ হৈ যাব বুলি শুনিছোঁ এইবছৰ লাষ্ট বুলি পেলাই মেট্ৰিকটো আচলতে তাৰ মেট্ৰিকৰ মানে মিনিংটো বেলেগ এটা বস্তু এটা মেট্ৰিকটো মানে যিটো এতিয়া আমি পৰিৱেশ দেখিছে নহয় এই পৰিৱেশটো আৰু পিছত ৰিজাল্ট দিয়াটো মানে পৰিৱেশটো বেলেগ এটা বস্তু মেট্ৰিক বুলি ক'লে এটা দেওনা এটা থাকে এটা মানুহৰ প্ৰিপেৰেশ্যন এটা থাকে সেই বস্তুটো থাকিলে ভাল আছিলে মুঠতে নাই আৰু কিবা এটা ব্যৱস্থা কৰিছে চাগে উপায় নাই আৰু নিশ্চয় তথাপি আপোনালোক ভাগ্যৱান যদি শেষ হয় তেতিয়া আপোনাৰ কন্যাক শেষৰ বাবে দিছে নিশ্চয়কৈ মই দেখুৱাইছোঁ আৰু এয়া আমি নগাঁও চৰকাৰী উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয়ৰ পৰা দেখুৱাইছোঁ যি বৰ্তমান আমি দেখুৱাইছোঁ যথেষ্ট ভিৰ আছে ইতিমধ্যে শিক্ষক যি ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকক ইয়াত প্ৰৱেশ কৰিবলৈ দিয়া হৈছে গতিকে এক যি আশা আছে যি সপোন যি বুকুত বান্ধি পেলাই এই সকল শিক্ষাৰ্থী আহিছে পুৱাই ওলাই পেলাই জীৱনৰ যি বাটত আগুৱাই যোৱাৰ এয়াই প্ৰথম দেওনা আৰু আজি হাইস্কুল শিক্ষা পৰীক্ষাৰ মেট্ৰিকৰ দেওনা পাৰ হোৱাৰ পিছত ভৱিষ্যতে আৰু বহু তেওঁলোকৰ যি ব্যক্তিগত হওক বা বিভিন্ন ধৰণৰ শিক্ষাত তেওঁলোকে আগুৱাই যাব লাগিব কিন্তু আমি দেখুৱাইছোঁ ভিতৰৰ পৰিৱেশ দেখুৱাইছোঁ সুন্দৰ ব্যৱস্থা কৰা হৈছে কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থা কৰা হৈছে আৰু যিসমূহ যি CCTV ব্যৱস্থা কৰা হৈছে সম্পূৰ্ণৰূপে যি ডিজিটেল নিৰীক্ষণৰ ব্যৱস্থা কৰা হৈছে আৰু মই দেখুৱাইছোঁ বৰ্তমান যি নগাঁৱৰ যি যিসমূহ পৰীক্ষা কেন্দ্ৰ আছে পৰীক্ষা কেন্দ্ৰসমূহৰ দ্বাৰ খুলি দিয়া হৈছে আৰু পৰীক্ষাৰ্থীসকলে ভিতৰত প্ৰৱেশ কৰিছে আৰু সাজু হৈছে জীৱনৰ এক আন অধ্যায়ৰ বাবে আমি পুনৰ বিৰিঞ্চিৰ সৈতে সংযুক্ত হ'ব বিচাৰিছোঁ বিৰিঞ্চি যিহেতু গোপাল বৰ হাইস্কুলৰ সন্মুখত আছিল গতিকে বিৰিঞ্চি পুনৰ পৰীক্ষাৰ্থীসকল এতিয়া ভিতৰলৈ সোমাইছে গতিকে আমি পুনৰ নতুন নতুন নীতি নিৰ্দেশনাৰ এবাৰ অন্তিমৰ বাবে হাইস্কুল শিক্ষান্ত পৰীক্ষা অনুষ্ঠিত হ'বলৈ গৈ আছে গতিকে পুনৰ আমি তেওঁলোকৰ প্ৰতিক্ৰিয়া যদি পাওঁ বা অভিভাৱকসকলে কেনেধৰণে এতিয়া প্ৰতিক্ৰিয়া ব্যক্ত কৰিব বিচাৰিব
দৃশ্য আমি দেখুৱাইছো। এয়া গোপালপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সন্মুখৰ পৰা ইয়াৰ পোনপটীয়া সম্প্ৰচাৰ। যিহেতু পৰীক্ষাৰ্থীসকলে এইবাৰ নতুন কেতবোৰ নীতি নিয়ম দিয়া হৈছে আৰু বিশেষকৈ OMR শ্বীট এবাৰ ব্যৱহাৰ কৰিব লাগিব। প্ৰথমবাৰৰ বাবে মেট্ৰিক পৰীক্ষাত এইবাৰ এনেধৰণে OMR শ্বীট ব্যৱহাৰৰ যি ব্যৱস্থা সেয়া কৰা হৈছে। গণিত, ইংৰাজী, সাধাৰণ বিজ্ঞান আৰু সমাজ বিজ্ঞানত পৰীক্ষাৰ্থী আজিৰ পৰা OMR শ্বীট ব্যৱহাৰ কৰিব লাগিব। আনহাতে পৰীক্ষা কেন্দ্ৰত মোবাইল ব্যৱহাৰ কৰিলে 3 বছৰৰ বাবে নিলম্বিত কৰা হ'ব পৰীক্ষাৰ্থীগৰাকী। আৰু এই মুহূৰ্তত সকলো সাংবাদিকক আমি ধন্যবাদ জনাইছোঁ, লগতে সকলো পৰীক্ষাৰ্থীকে News18 তৰফৰ পৰা জনাইছোঁ শুভেচ্ছা। তেওঁলোকৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত আৰু কিছু সময় পিছতে আৰম্ভ হ'ব ছাত্ৰ জীৱনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ গৈ আছে পৰীক্ষাৰ্থীসকলক সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। খবৰ দিছোঁ, গুড মৰ্ণিং এটিনলৈ চমু বিৰতি।